বিষ্ণু ধন্যবাদ জানাইছো। আর যেহেতু কোকিল কণ্ঠী বলে নহয় কোয়া হয় যে সোণালী কণ্ঠর অধিকারী আছিল। এক অপূরণীয় ক্ষতি যাক শব্দ বা ভাষাৰে আমিও পূরণ করব নোৱাৰো। আর বিষ্ণুয়ে কোৱাৰ দৰে বটা বাহনৰ যিখন দীঘলীয়া তালিকা সেয়া এক সময়ত শেষ করব নোৱাৰি। গতিকে আজিৰ দিনটোত শোকস্তব্ধ হৈ পৰিছে। আমি পুনৰবাৰ এই কথাই ক'ব বিচাৰিছোঁ, কেৱল দেশবাসী বুলি নহয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো, যিহেতু দিদি বুলিয়ে তেওঁ সকলোৱে জানে, দিদি বুলিয়ে সকলোৱে মাতে। গতিকে দিদি আজি আমাৰ মাজত নাই, সেই কথা সহজভাৱে কোনেও ল'ব পৰা নাই, আৰু সেইবাবে হয়তো পুৱাৰ ভাগতে ঢাপলি মেলিছে অজস্ৰজনে। কিছু সময় পূৰ্বে আমাৰ সাংবাদিকে যেতিয়া অভিনেতা শক্তি কাপুৰৰ সৈতে কথা পাতিছিল, তেওঁ কৈছিল যে তেওঁৰ পত্নী কিমান চিন্তান্বিত হৈ পৰিছে, তেওঁৰ সন্তান এতিয়াও চিকিৎসালয়তে আছে। এই মুহূৰ্তত চিকিৎসালয়ৰ তৰফৰ পৰা যিহেতু শেহতীয়া যিখিনি বাৰ্তা দিব লাগে সংবাদ মাধ্যমৰ আগত তেওঁলোকে দিছে যে পুৱাৰ ভাগত 8:12 মৃত্যু খাবটি লৈছে দিদিয়ে। কিন্তু কালিৰ দিনটোত যথেষ্ট স্বাস্থ্যৰ অৱনতি ঘটিছিল, সেয়া আমি শেহতীয়া খবৰ অনুসৰি জনাই গৈছিলোঁ। কিছু সময় পূৰ্বে অৰ্থাৎ 8:12 মৃত্যু খাবটি লৈছে দিদিয়ে। দিদিক খবৰ ল'বলৈ যি সময় চিকিৎসাধীন অৱস্থাত আছিল তেওঁৰ ভগ্নী আশা ভোচলে গৈছিল আৰু সেই সময়ছোৱাত কৈছিল। তাৰোপৰি ছোনিয়া গান্ধীয়ে চিন্তা তেওঁ কৰিছিল আৰু জনাইছিল যে দিদি যেনেধৰণে নহওক কিয় তেওঁৰ মৃত্যু অপূৰণীয় ক্ষতি, কিন্তু দিদিক আমাক লাগে, লতা মংগেশকাৰক আমাক লাগে, লতা মংগেশকাৰ জীয়াই থকাটো খুবেই প্ৰয়োজনীয়, এই কথা ছোনিয়া গান্ধীয়ে কৈছিল। কিন্তু এই শোকস্তব্ধ কৰি পেলোৱা খবৰটোৱে ইতিমধ্যে সকলোকে চুই গৈছে। এই মুহূৰ্তৰ যি আপডেট আমি আপোনালোকক জনাই গৈছোঁ, লগতে আমি জনাই গৈছোঁ যে কোকিলকণ্ঠীগৰাকীৰ সবিশেষ জন্মৰ পৰা এই আজিৰ দিনটোলৈকে সবিশেষ আমি আপোনালোকক জনাইছোঁ। তেওঁ যিহেতু এগৰাকী কণ্ঠশিল্পী হিচাপে নহয় এগৰাকী অভিনেত্ৰীও আছিল, এগৰাকী অভিনেত্ৰী হিচাপেও তেওঁ আচলতে ভুমুকি মাৰিছিল ছবি জগতত। তেওঁ সমান্তৰালভাৱে তেওঁ কণ্ঠ নিগৰাইছিল আৰু এনেধৰণে চৰ্চিত হৈ পৰিছিল যে প্ৰতিটো গীতে সোমাই পৰিছিল, প্ৰতিটো প্ৰজন্মই গ্ৰহণ কৰিছিল। আৰু হয়তো বিষ্ণুৱে কোৱাৰ দৰে যে শতিকা লাগিব, শতক লাগিব, কিন্তু কোনো দিন আৰু সেই স্থান কোনেও পূৰাব নোৱাৰিব। আমি যি মুহূৰ্ততে আমাৰ হাতলৈ যিখিনি খবৰ আহিব আমি জনাম। আৰু এই মুহূৰ্তত আমি জনাইছোঁ যে যিহেতু সৎকাৰৰ ক্ষেত্ৰত চৰকাৰে সিদ্ধান্ত হয়তো গ্ৰহণ কৰিব, যিহেতু গতিকে তাৰ বাবে কিছু অপেক্ষা কৰিব লাগিব। এই মুহূৰ্তলৈকে তেনেকুৱা কোনো খবৰ অহা নাই। এই মুহূৰ্তত যিহেতু তালৈ বিভিন্নজন লোক গৈছে, গুণমুগ্ধ সকলো যাব, গতিকে নিৰাপত্তা ব্যৱস্থাৰ যিহেতু আমি জনাই গৈছোঁ যে কটকটীয়া কৰি তোলা হৈছে। টুইট কেনেধৰণে আমি জনাই গৈছোঁ যে কেনেধৰণে শোক প্ৰকাশ কৰিছে টুইট যোগেও আমি জনাই গৈছোঁ। এই মুহূৰ্তত আমি জনাইছোঁ যে নীতিন গাডকাৰীয়ে টুইট কৰিছে, তেওঁ কিছু সময় পূৰ্বে তেওঁ শেহতীয়াকৈ তেওঁ যিহেতু খবৰ লাভ কৰিয়ে তেওঁ চিকিৎসালয়লৈ ৰাওনা হৈছিল, তেওঁ জনাইছে যে যি ক্ষতি কোনোদিন কেতিয়াও পূৰণ কৰিব পৰা নাযাব সেই ক্ষতিৰ সন্দৰ্ভতো জনাইছে। আনহাতে টুইট আমি আমাৰ স্ক্ৰীণত আমি দেখুৱাই গৈছোঁ কোনে কেনেধৰণে শোক প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে জনাইছে যে অপূৰণীয় ক্ষতি দিদি নাই, এই কথা মানি লোৱাটোৱে যেন সহজ বুলি ভাবিব পৰা নাই কোনেও। তাৰোপৰি যিহেতু তেওঁ কভিডত আক্ৰান্ত হৈ তেওঁ কিছু সুস্থও অনুভৱ কৰিছিল। চিকিৎসালয়ৰ তৰফৰ পৰা জনোৱা হৈছিলে যিহেতু বিশিষ্ট চিকিৎসকসকলৰ তত্বাৱধানত আছিল, গতিকে কিছু সুস্থ অনুভৱ হৈছিল। ভগ্নীয়ে খবৰ ল'বলৈ গৈছিল, তেওঁও জনাইছিল। কিন্তু শেহতীয়াকৈ আজিৰ দিনটো যিটো খবৰ আহি পৰিলে, কালি যিহেতু স্বাস্থ্যৰ যথেষ্ট অৱনতি ঘটিছিল, ICU ভেণ্টিলেটৰত আছিল, 29 দিন ধৰি তেওঁ চিকিৎসাৰ মাজত আছিল, চিকিৎসাধীন অৱস্থাত আছিল, আৰু আজি সেই শোকাহত কৰি পেলোৱা খবৰ ইতিমধ্যে আমাৰ হাতত পৰিছে। আৰু এক প্ৰকাৰ ক'ব পাৰি যে নেপথ্য সংগীতৰ এক সত্ৰীয় সাম্ৰাজ্ঞী আছিল লতা মংগেশকাৰ। 28 ছেপ্টেম্বৰ 1929 জন্ম হৈছিল ইন্দোৰত। পৰিয়াল সন্দৰ্ভত আমি ইতিমধ্যে জনাই গৈছোঁ, তেওঁৰ ভগ্নীসকল আছে, তেওঁলোক ইতিমধ্যে চিকিৎসালয় বুলি ৰাওনা হৈছে আৰু এইকেইটা দিন চিকিৎসালয়তে তেওঁলোক আছে। কিছু ভিজুৱেলছ আমি পুৰণি কিছু দৃশ্যাংশ দেখুৱাইছোঁ, যিহেতু এনেধৰণে এতিয়া দিদিক জীয়াই ৰাখিব লাগিব, মনৰ মাজতে জীয়াই ৰাখিব লাগিব। মৃত্যু অৱশ্যম্ভাৱিক, মৃত্যু এক সত্য যি মানি ল'বই লাগিব, কিন্তু যি ক্ষতি হৈ গ'ল সেই ক্ষতি পূৰণ কৰা কিন্তু অসম্ভৱ। কোকিলকণ্ঠীগৰাকীৰ বয়স 92 বছৰত তেওঁ মৃত্যু খাবটি লৈছে। আমি পুনৰ এবাৰ টুইট সন্দৰ্ভত কৈছোঁ, ছ'চিয়েল মিডিয়াত যিহেতু এই মুহূৰ্তত শোকবাৰ্তা আহিছে, সেই শোকবাৰ্তাখিনি আমি টিভি স্ক্ৰীণত দেখুৱাবলৈ চেষ্টা কৰিছোঁ, চেষ্টা অব্যাহত ৰাখিছোঁ। আৰু এই মুহূৰ্তত আমি যি টুইট দেখুৱাইছোঁ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ, সেই টুইট আমি দেখুৱাইছোঁ। শোকস্তব্ধ হৈ পৰিছে সকলো আৰু প্ৰত্যেকে এটাই মনৰ কথা মাতোঁ যে যি খবৰ আচলতে কোনেও সহজভাৱে ল'ব বিচৰা নাই। 5 বছৰ বয়সতে শিশু অভিনেত্ৰীৰ ওপৰতে ভুমুকি মৰা, হিন্দী আৰু মাৰাঠী ছবিত অভিনয় কৰা, মাৰাঠীৰ এক পৰিয়ালত জন্মগ্ৰহণ কৰা দিদি আজি নাই,
সেই কথা আসলে কোনেও মানি লব পড়া নাই, সহজভাবে লব পড়া নাই। চিকিৎসাধীন হয়ে থাকা সময়তে প্রত্যেকে এটা কথাই চিন্তামৃত হয়ে পড়েছিল যে যেনে ধরনের নহোক কিয় দিদি থাকিব লাগে, আমার মাজত থাকিব লাগে, কিন্তু সেয়া হয়ে নুঠিল। পুনৰ কৈছো, মৃত্যু যে এক সত্য, মানি লবই লাগিব। বিভিন্নজনে ইতিমধ্যে টুইট করেছে, অভিনেতাসকলেও টুইট করেছে। এটা এটা যেহেতু কোৱা হয় এটা শাড়ি, সেই শাড়িটো দিদির লগত কেনে ধরনের খাপ খাইছিল যে মেরি আওয়াজ হি মেরি পেহচান হে। আর সঁচাকৈ কোকিলকণ্ঠীগৰাকীর সেই কণ্ঠই তেওঁর পরিচয়, আন্তঃরাষ্ট্রীয় পর্যায়লৈকে তেওঁ সেই পরিচয় আজিলৈকে অক্ষুণ্ণ থাকিল। কিন্তু আজির দিনটোত वो यहाँ पहुँचे थे और उन्होंने मीडिया से बात करते हुए इस बात की जानकारी भी दी कि अब लता दीदी उनके साथ नहीं है। और कुछ देर पहले अस्पताल प्रशासन ने भी इस बात की जानकारी दी कि किस वजह से उनका जो निधन हुआ है, इस बारे में इंफॉर्मेशन दी है। अब जैसे इस खबर के बारे में लोगों को जानकारी मिलती है, वैसे पुलिस विभाग के अधिकारी यहाँ बढ़ जाते हैं, क्योंकि उन्हें साफ तौर पर पता है कि यहाँ पर उनके चाहने वालों की भीड़ जमा हो सकती है। और जैसे का वक्त यहाँ पे अस्पताल की जो बाकी की जो प्रक्रिया है वो पूरी की जा रही है, उसके बाद उनके पार्थिव शरीर को उनके निवास स्थान लेके जाया जाएगा। और उनके निवास स्थान के बाद हो सकता है कि वहाँ पे बॉलीवुड के कई ऐसे सेलिब्रिटीज़ हैं वो यहाँ पे पहुँचें। और जहाँ तक कोरोना नियमों का भी एक कहीं ना कहीं ख्याल रखा जाएगा, क्योंकि अब भी कोरोना के जो नियम हैं वो ख़त्म नहीं हुए हैं और अब भी जो नंबर्स हैं इतने बड़ी संख्या में साफ तौर पर दिखाई दे रहे हैं, तो उस पर भी कंट्रोल करने की कोशिश की जाएगी ताकि भीड़ इकट्ठा ना हो। शिवाजी पार्क जो एक ऐतिहासिक पार्क माना जाता है, हो सकता है कि उनके जो अंतिम संस्कार हैं वहाँ पे किया जाए, कि उन्हें एक जिस तरह से उन्होंने देश और जनता का दिल जीता था और कई बड़े अवार्ड भारत रत्न से भी वो सम्मानित की गई थी, तो उन्हें एक गेस्ट ऑफ ऑनर भी दिया जाएगा। तो एक बड़ा इंतजाम वहाँ पर किया जा सकता है, क्योंकि एक भीड़ साफ तौर पर उनके एक अंतिम दर्शन के लिए आ सकती है। 92 ईयर्स के दौरान कभी ऐसा एहसास लोगों को हुआ नहीं कि जब लता दीदी गाती थी तो ऐसा नहीं हुआ कि उनकी उम्र ने कभी उन पर हावी हुई है, इस तरह का कभी एहसास नहीं हुआ। हर मुद्दे पे लता दीदी अपनी बातों को रखती थी, उम्र के जिस पड़ाव पे पहुंची थी तो अक्सर वो ट्वीट पे भी कई बार अपनी बातें रख दिया करती थी। सोशल चीज़ों से महाराष्ट्र के लोगों से उनका लगाव होता था, तो कई बार उनकी जो सोशल चीज़ें उस पर रख देती, अपनी भूमिका रख देती। क्रिकेट से उनको लगाव था तो क्रिकेट को लेकर वो अपनी भूमिका रख देती। कई बार ऐसे मुद्दे सामने आए जिसमें उन्होंने अपनी भूमिका रखी। आज 29 दिन के बाद एक पूरा अध्याय फिल्म इंडस्ट्री का, बहुत ही बड़ा अध्याय खत्म हो गया, जिसकी जो क्षति हुई है खास करके बॉलीवुड की, ये पूरा करना बहुत ही मुश्किल है। बड़े बड़े जो इंडस्ट्री के दिग्गज माने जाते हैं वो भी लता दीदी को किस कदर सम्मानित करते थे, कि उनको जानते थे कि बड़े लीजेंड थी और उनके जो गाने थे वो हर उम्र के लोग हैं वो गा रहे थे, गुनगुना रहे थे। यही वजह है कि आज भी लोग उनकी एक अंतिम दर्शन के लिए, उनकी एक झलक पाने के लिए यहाँ पे पहुँच सकते हैं। तो इसका भी इंतजाम पुलिस विभाग के तरफ से किया जा रहा है कि एक तरफ আমাৰ সাংবাদিকসকলে আমাক পোনপটীয়াকৈ জনাই যাব। আৰু লগতে যিহেতু এটা সম্ভাৱনা শিৱাজী পাৰ্কত সমাধিস্থ কৰাৰ ক্ষেত্ৰত ইতিমধ্যে প্ৰকাশ কৰা হৈছে, কিন্তু এই মুহূৰ্তলৈকে যিহেতু কোনো ধৰণৰ স্পষ্ট ৰূপত অহা নাই, হয়তো আৰু কিছু সময় লাগিব, কাৰণ এটা সিদ্ধান্ত হয়তো গ্ৰহণ কৰিব লাগিব আৰু সেই সিদ্ধান্তৰ অন্ত জানিব পৰা যাব। আৰু এনেধৰণে আমি